প্রথমতে সকলকে আমার ইউটিউব চ্যানেলে স্বাগত জানাইছো। আর ইয়ার আগর আমি দুটা পার্টত দুটা ভিডিওত আমি এডিআরই প্রিভিয়াস ইয়ার কোয়েশন পেপারের ম্যাথসর পার্টটো আমি আলোচনা করেছিল। দুটা মানে ভিডিওত আমি 47লৈকে কোয়েশন নাম্বার 47লৈকে আমি ম্যাথসর যিখিনি মানে ম্যাথস আহিছিলে এডিআরই প্রিভিয়াস ইয়ার কোয়েশন পেপারত, সেই এডিআরই প্রিভিয়াস ইয়ার কোয়েশন পেপারত অহা আমি ম্যাথসর 47টা কোয়েশন আমি আলোচনা করেছিলো। আর আজি আমি 48ৰ পিছৰখিনি এই ভিডিওটোত আলোচনা করি। আর এডিআরির কারণে ম্যাথসর সকলখিনি ভিডিও পাই থাকবে অনুগ্রহ করে আমার চ্যানেলটা সাবস্ক্রাইব করে লগত থাকা নোটিফিকেশন বেলটো টিপি রাখবলে নাপাহৰিব, যাতে আমি আপলোড করা সকল ধরনের এডুকেশনাল ভিডিওর নোটিফিকেশন আপনাদের লাভ করে। যখন আমার চ্যানেলটা সাবস্ক্রাইব করে আছে তেওঁলোকলৈ অশেষ ধন্যবাদ। আর আমি বর্তমান প্রিভিয়াস ইয়ার মানে কোয়েশন পেপার আমি আলোচনা করে আছো, আর যেহেতু তারপর আমি প্রিভিয়াস ইয়ার কোয়েশন পেপার সমূহ আলোচনা করা খুবই প্রয়োজনীয়। প্রথমতে আমি প্রিভিয়াস ইয়ার কোয়েশন পেপার আমি আলোচনা করে লৈছো। কারণটো হল যে তেতিয়া আমি কম পাম যে কোনখিনি এডিআরির কারণে কোনখিনি মানে ইম্পর্টেন্ট হব, গোটে সিলেবাসটো আমি গম পাই যাম। গতি সেইকাৰণে আমি প্রিভিয়াস ইয়ার কোয়েশন পেপার আমি আগ্রহী করে লৈছো। ইয়ার পিছত আমি প্রত্যেকটো টপিকের উপর বিতংকে ভিডিও বনাম, গতি অনুগ্রহ করে চ্যানেলটো সাবস্ক্রাইব করে রাখব। গতি ইয়াতে 48টো কি দিয়া আছে, 47লৈকে আমি আগর দুটা ভিডিওত আমি আলোচনা করেছিল পার্ট ওয়ান পার্ট টুকে। আর যদি আপনাদের সেই আগর ভিডিও চাব বিচাৰে বা চোৱা নাই তেন্তে এই ভিডিওটোৰ ডেসক্রিপশন বক্সত লিঙ্ক দি দিম, আপনাদের গিয়ে পেলায় চাই লোক। আর গতি আজি আমি 48ৰ আলোচনা করব। গতি 48টো আছে মাজত এটাকৈ সংখ্যা বাদ দি বিবেচনা করা চারিটা ক্রমিক সংখ্যার যোগফল 64, সংখ্যাটোৰ সর্বনিম্ন মানৰ সংখ্যাটো হৈছে কিমান হব। দ্য সাম অফ 4 কনজিকিউটিভ অল্টারনেট নাম্বার্স ইজ 64, দ্য স্মলেস্ট নাম্বার এমংস দেম। গতি ইয়াতে কি সুধিছে যে ক্রমিক সংখ্যা দিয়া আছে আর ক্রমিক সংখ্যার মাজত এটা এটা এৰি যোৱা আছে, আর তেনে ধরনের চারিটা ক্রমিক সংখ্যার যোগফল 64। গতি তেনে ধরনের চারিটা ক্রমিক সংখ্যার যোগফল যদি 64 হয় তেতিয়া আটাইতকৈ সর্বনিম্ন ক্রমিক সংখ্যাটো কি হব সেটা সুধিছে। গতি ক্রমিক সংখ্যা মানে কি, যেনে ধরনের ধরে লোক বা ইংরাজিত এটো কনজিকিউটিভ নাম্বার বলে কোৱা হয়। যেনে আমি ধরল প্রথমটো ধরল 1, তারপিছতো কিমান হব 2 হব, তারপিছতো কিমান হব 3 হব, তারপিছতো 4 হব, 5 হব, 6 হব, এনে ধরনের ক্রমিক সংখ্যাবিলাক গৈ থাকে। কিন্তু ইয়াতে কি কৈছে যে এটা সংখ্যা মাজৰ এটা এটা সংখ্যা এৰি দিছে, মানে 1টো লৈছে মাজৰ এই 2টো লোৱা নাই, বুঝি পাইছেনে। যদি 3 হৈছে তেতিয়া এই মাজৰ 4টো হোৱা নাই। মানে আমি এনে ধরনের এটো কেবল আপোনালোক বুজিবৰ কাৰণে মই এনে ধরনের ক্রমিক সংখ্যাগুলা দেখাই দিছো। এইকেইটাই এই ক্রমিক সংখ্যাকেইটাই উত্তর নহয়, কেনে ধরনের ক্রমিক সংখ্যা গঠন হয় সেইটোহে মই আপোনালোকক প্রথমতে দেখাই দিছো। যে 1, তারপিছতে 1 বাঢ়ি যাব, তারপিছতে তারপিছৰ সংখ্যাটো 1 বাঢ়ি যাব, তারপিছৰ সংখ্যাটো 1 বাঢ়ি যাব। কিন্তু ইয়াতে কি কৰিছে যে মাজৰ এটা এটা সংখ্যা বাদ দিছে, গতিকে 1 হলে কি হব তারপিছৰ সংখ্যাটো 3 এটা বাদ দিলে, তারপিছৰ ক্রমিক সংখ্যাটো হব লাগিছিলে 4 কিন্তু ইয়াতে এটা বাদ দিছে, তারপিছতে কি হব 5 হব, তারপিছতে কি হব লাগিছিলে 6 হব লাগিছিলে কিন্তু ইয়াতে কি হব 7 হব। গতিকে এনে ধরনের ক্রমিক সংখ্যাকেইটা মানে দিয়া আছে আর সেই ক্রমিক সংখ্যাকেইটার যোগফল কি হব লাগবে 64 হব লাগবে। গতি এটা ইয়াতে যদি আমি মন করো যে ইয়ার পিছর ক্রমিক সংখ্যাটলে কি বাড়ি গেছে, সাধারণত 1 বাড়ি লাগিছিলে কিন্তু ইয়াতে এটা এৰি দিছে, গতি কি বাড়ি গেছে 2 বাড়ি গেছে, একরপা 3 লে কি বাড়ি গেছে 2 বাড়ি গেছে, মানে একরগত 3 যোগ করে সরি একর লগত আমি 2 যোগ করলে 3 পাম, আকো 3 লগত আমি কি কি যোগ করব লাগবে 2 যোগ করলে তার মানে পিছর যে অল্টারনেট কনজিকিউটিভ নাম্বার সেই অল্টারনেট মানে এটাক বাদ দি পেলে তার পিছর ক্রমিক সংখ্যাটো পাম। গতি যদি আমি প্রথমটো এক্স ধরো তো পিছরটো কি হব এক্স প্লাস 2 হব, আর তার পিছরটো কি হব এক্স প্লাস 4 হয়ে যাব, তারপিছতো কি হব এক্স এক্স প্লাস 6 হয়ে যাব, এনে ধরনের। গতি এই চারিটাই হব এইকেইটাই হব মানে নাম্বারকেইটা, যদি প্রথমত এক্স ধরো তারপিছতো কি হব এক্স প্লাস 2, 2টো কি কারণে আহিলে বুঝি পাইছেনে, কারণ এটা এটা মাজত এৰি দিছে, তাৰপিছত তাৰপিছতো এক্স প্লাস 4 আকৌ 2 বাঢ়ি গৈছে, তাৰপিছত আকৌ 2 বাঢ়ি গৈছে যিহেতু এটা এটা মাজত এৰি গৈছে। গতিকে এনেধৰণে যদি ক্ৰমিক সংখ্যাটো মানে এৰি দিয়া বুলি কয়, এটা মাজৰ এটা সংখ্যা এৰি দিয়া বুলি কয় বা ইংৰাজীত কনজিকিউটিভ অল্টাৰনেট মানে কনজিকিউটিভ অল্টাৰনেট নাম্বাৰ বুলি কয় তেতিয়া মাজৰ এটা এটা এৰি দিব লাগিব, অৰ্থাৎ 2-2কৈ বাঢ়ি গৈ থাকিব। গতিকে এক্স এক্স প্লাস 2 এক্স প্লাস 4 এক্স প্লাস 6, গতিকে এই চাৰিটা যদি
এই চাৰিটা যদি আমি ধৰি ললোঁ যে এই চাৰিটাকেই মানে আমাক দিয়া ক্ৰমিক সংখ্যাকেইটা, গতিকে এই সংখ্যাকেইটাৰ যোগফল কিমান হ'ব? এই সংখ্যাকেইটাৰ যোগফল হ'ব 64। গতিকে আমি গোটেইকেইটা যোগ কৰি দিওঁ। প্ৰথমতে আছিলে এক্স, তাৰপিছতো আছিলে এক্স প্লাছ টু, তাৰপিছতো আছিলে এক্স প্লাছ ফ'ৰ, তাৰপিছতো আছিলে এক্স প্লাছ ছিক্স। গোটেইকেইটা যোগ কৰি আমি কিমান পাম? 64। গতিকে প্ৰথমতে এক্স ধৰিছিলোঁ, তাৰপিছতো এক্স প্লাছ টু, তাৰপিছতো এক্স প্লাছ ফ'ৰ, এক্স প্লাছ ছিক্স, যিহেতু চাৰিটা, গতিকে এক দুই তিনি চাৰিটা সংখ্যা। গতিকে এই গোটেইকেইটা আমি যোগ কৰিলে কিমান পাম? 64 পাম, যিহেতু আমাক দিয়া আছে যোগফল 64। গতিকে ইয়াতে যদি আমি এক্সকেইটা কেইটা আছে আমি চাওঁ, এক্সকেইটা আছে এটা, দুটা, তিনিটা, চাৰিটা, গতিকে এইটো চাৰিটা যোগ কৰিলে কিমান হ'ব? 4x হৈ যাব। তাৰপিছত সংখ্যা কি কি থাকিলে? দুই থাকিলে, চাৰি থাকিলে, ছয় থাকিলে, গতিকে এই সংখ্যাকেইটা যোগ কৰি কিমান পাম? ছয় ছয় দহ, দহেদে বাৰ, গতিকে এইটোকে পাম আমি 64। ইয়াৰ পিছত আমি কি কৰিব লাগিব? এই বাৰটো ইফালে লৈ যাব লাগিব, গতিকে 4x পক্ষান্তৰ কৰি দিব লাগিব, মানে 64 পৰা 12 বিয়োগ হৈ যাব। গতিকে বিয়োগ হ'লে থাকিব কিমান? বিয়োগ হৈ গ'লে কিমান থাকিব? 52 থাকিব। চাৰি পৰা দুই গ'লে দহ, চাৰি পৰা দুই গ'লে দুই, পাঁচ ছপা ছয় পৰা এক গ'লে থাকিলে পাঁচ, গতিকে 52 থাকিব। তাৰপিছত আমি কি কৰিব লাগিব? এই ফ'ৰটো আমি পূৰণত আছে, 4x মানে ফ'ৰটো এক্সটোৱে পূৰণত আছে, গতিকে আমি ফ'ৰটো এইফালে লৈ আহিব লাগিব, গতিকে 52/4 হৈ যাব। ফ'ৰটো এইফালে পূৰণত আছে, এইফালে আহিলে পক্ষান্তৰ কৰিলে কি হৈ যাব? হৰণ হৈ যাব। গতিকে এইটো কিমান হ'ব? 4x 52 হৰণ কৰিব লাগে, গতিকে 4x 52, গতিকে আটাইতকৈ সৰু সংখ্যাটো আমি কিমান পালোঁ? 13, মানে এইটো 13। তাৰপিছতো কিমান হ'ব? তাৰপিছত হ'ব 14 হ'ব লাগিছিলে, 14টো যিহেতু এটা বাদ দিয়া হৈছে, তাৰপিছত 15, তাৰপিছত 16 হ'ব লাগিছিল, 16টো বাদ দিছে, তাৰপিছত কিমান হ'ব? 17, তাৰপিছত 19, গতিকে এইকেইটাই হ'ব ক্ৰমিক সংখ্যাকেইটা। গতিকে আটাইতকৈ সৰুটো সুধিছে, আটাইতকৈ সৰুটো সুধিছে 13 হ'ব, যদি আমাক আটাইতকৈ ডাঙৰটো সুধিলেহেঁতেন 19 হ'লহেঁতেন। আকৌ কেতিয়াবা আপোনালোকে এনেধৰণেও সুধিব পাৰে যে মানে সৰু আৰু ডাঙৰটোৰ যোগফল কিমান, এনেধৰণেও সুধিব পাৰে, বা মাজৰ দুটাৰ যোগফল কিমান। গতিকে তেতিয়া আমি গোটেইকেইটা উলিয়াই লৈ তেনেধৰণে কৰিব লাগিব। গতিকে আটাইতকৈ সৰুটো সুধিছে, গতিকে আমাৰ যিটো ওলায় প্ৰথমতে যিটো ওলায় সেইটোৱে হ'ব উত্তৰটো। গতিকে এইটো কিমান হ'ব? 13 হ'ব, এই অপশ্যনটো হ'ব। আৰু এতিয়া আমি চাওঁ যে এই কুৱেশ্যনটো যদি আমাৰ পৰীক্ষাত আহে তেতিয়া আমি সহজতে কেনেধৰণে কৰিব পাৰিম। এইখিনি হ'ল বেছিক, যদি কোনোবাই কৰিব বিচাৰে এনেধৰণে কৰিবও পাৰে, আৰু যদি কোনোবাই যদি মানে অতি সহজতে উলিয়াম বুলি ভাবিলে কেনেধৰণে কৰিব পৰা হ'ব, গতিকে তাৰ কিবা নিয়ম আছে নেকি, গতিকে তেনেধৰণেও কৰিব পাৰিব। যদি এই নিয়মটো টান পাইছে তেন্তে চমু এটা নিয়ম আছে, তেনেধৰণেও আপোনালোকে কৰিব পাৰিব। আৰু সেই নিয়মটো কি? আৰু সেই নিয়মটো হ'ল, প্ৰথমতে আপোনালোকে চাব লাগিব যে ক্ৰমিক সংখ্যাকেইটা কেনেধৰণে বাঢ়ি গৈছে। যদি দুই দুইকৈ বাঢ়ি গৈছে তেতিয়া আপোনালোকে প্ৰথমতে দুই ৰাখক, তাৰপিছত দুইকৈ বাঢ়ি গৈছে, তাৰপিছত চাৰি, তাৰপিছত ছয়, তাৰপিছত আঠ, এনেধৰণে গৈ থাকিব যদি দুই দুইকৈ বাঢ়ি গৈছে। আকৌ যদি এককৈ বাঢ়ি গৈছে, ক্ৰমিক সংখ্যাকেইটা যদি এককৈ বাঢ়ি গৈছে, এককৈ বাঢ়ি যাবও পাৰে, কাৰণ যদি মাজৰ সংখ্যাটো এৰি দিয়া নহয় বুলি কয় তেতিয়া এককৈ বাঢ়ি যাব। এই সংখ্যাটোকে যদি আমাৰ ওপৰ এইটো নিদিলেহেঁতেন যে মাজত এটাকৈ সংখ্যা বাদ দি বিবেচনা কৰা, এইটো এই শাৰীটো যদি নিদিলেহেঁতেন, যদি দিলেহেঁতেন চাৰিটা ক্ৰমিক সংখ্যাৰ যোগফল 64, তেতিয়া আকৌ আমি এক এককৈ বাঢ়ি গ'লহেঁতেন। বুজি পাইছেনে মই কি কৈছোঁ কথাটো? মানে মাজৰ সংখ্যাটো যদি এটা এটা এৰি দিয়া নহ'লহেঁতেন তেতিয়া এক এককৈ বাঢ়ি গ'লহেঁতেন, আৰু মাজৰ যিহেতু এটা সংখ্যা এৰি দিয়া হৈছে গতিকে কিমান? দুই দুইকৈ বাঢ়ি যাব। গতিকে যিমানটো বাঢ়ি গৈছে সিমানটো আপোনালোকে মানে কিমানকৈ বাঢ়ি গৈছে সেইটো চাব লাগিব, দুইকৈ বাঢ়িছেনে এককৈ বাঢ়িছে। যদি দুইকৈ বাঢ়িছে তেতিয়া প্ৰথমতো দুই, তাৰপিছত চাৰি লিখক, তাৰপিছত ছয় লিখক, তাৰপিছত আঠ লিখক, আৰু কিমানটা সংখ্যা দিয়া আছে, কিমানটা ক্ৰমিক সংখ্যা সেইটো আমাক লাগিব, চাৰিটা ক্ৰমিক সংখ্যা। কিমানটা ক্ৰমিক সংখ্যা দিয়া আছিলে? চাৰিটা ক্ৰমিক সংখ্যা। গতিকে চাৰিটা ক্ৰমিক সংখ্যা হ'লে আপোনালোকে তিনিটালৈকে ৰাখক, মানে বাঢ়ি যোৱা, দুই দুইকৈ বাঢ়ি গৈছিলে, তাৰপিছৰ কিমান বাঢ়িব? চাৰি, তাৰপিছত কিমান হ'ব? চাৰিৰ লগত আকৌ দুইকৈ বাঢ়ি গ'লে ছয়, গতিকে আমাক চাৰিটা ক্ৰমিক সংখ্যা দিছিলে, আমি ইয়াত তিনিটা ৰাখিম। বুজি পাইছেনে? যদি আমাক পাঁচটা দিলেহেঁতেন তেতিয়া আমি চাৰিটালৈকে ৰাখিলোহেঁতেন। গতিকে এতিয়া আমি কি কৰিম? এইকেইটা তাৰপিছত কি কৰক, এই যিকেইটা সংখ্যা পালে এই সংখ্যাকেইটা গোটেইকেইটা যোগ কৰক। গতিকে যোগ কৰি দিলে আমি কিমান পাম? চাৰিদে ছয়, ছয় দুৱে চৰি ছয় চাৰি দহ, দহে দুৱে বাৰ, গতিকে আমি কিমান পালোঁ? বাৰ। আৰু যিটো সংখ্যা পালে সেই সংখ্যাটো আমাক যিটো যোগফল দিয়া আছে সেই যোগফলটোৰ পৰা বিয়োগ কৰি দিয়ক। গতিকে আমাক কিমান আছিলে যোগফল? 64 আছিলে, গতিকে 64 পৰা আমি 12 বিয়োগ কৰি দিলোঁ। বিয়োগ কৰিলে কিমান পাম? 52 পাম। আৰু এতিয়া কি কৰিব? যিটো আমি বিয়োগ কৰি পেলাই পাম,
বা যিটো আপোনালোকে বিয়োগ কৰি পাইছে সেই বিয়োগ কৰি পোৱা যিটো মান, সেই মানটো কিমানটা সংখ্যা আছিলে, কিমানটা ক্ৰমিক সংখ্যা আছিলে সিমানটা সংখ্যাৰে মানে হৰণ কৰি দিয়ক। গতিকে চাৰিটা সংখ্যা বুলি দিয়া আছে, গতিকে আমি চাৰিয়ে হৰণ কৰিম। যদি পাঁচটা সংখ্যা দিয়া থাকিলে তেন্তে আমি পাঁচে হৰণ কৰিলোহেঁতেন। গতিকে চাৰিয়ে বাৱন্নক হৰণ কৰি দিয়ক, গতিকে কিমান পাব, তেৰ, থাৰ্টি। গতিকে এনেধৰণেও আপোনালোকে কৰিব পাৰিব। ইয়াৰ পিছত ফৰ্টি নাইনটো আছে। ফৰ্টি নাইনটো আহিছিলে, টু নাম্বাৰ্ছ আৰ ইন দ্য ৰেচিঅ' অফ টু ইজ টু থ্ৰী এণ্ড প্ৰডাক্ট অফ দেয়াৰ এল চি এম এণ্ড এইচ চি এফ ইজ 96, দ্য ছাম অফ দ্য নাম্বাৰ্ছ ইজ। অৰ্থাৎ দুটা সংখ্যা টু ইজ টু থ্ৰী অনুপাতত আছে আৰু সিহঁতৰ লসাগু আৰু গসাগুৰ পূৰণফল, গসাগুৰ পূৰণফল 96, সংখ্যা দুটাৰ যোগফল কিমান হ'ব সেইটো উলিয়াবলৈ দিছে। এতিয়া ইয়াতে আমাক কি দিয়া আছিলে সেইটো লিখি ল'লোঁ, সংখ্যা দুটাৰ অনুপাত দিয়া আছিলে। আৰু আপোনালোকে, আৰু আপোনালোকক এইটো বুজিবৰ কাৰণেহে মই পাতি দেখাইছোঁ, এক্সামত এইখিনি পাতি সময় নষ্ট কৰিব নালাগে। গতিকে মানে বুজিবৰ কাৰণে মই পাতি দেখাইছোঁ, এক্সামত নাপাতিলেও হ'ব। গতিকে সংখ্যা দুটাৰ অনুপাত টু ইজ টু থ্ৰীত দিয়া আছে আৰু লসাগু আৰু গসাগুৰ পূৰণফল 96 দিয়া আছে, এইটো আমাক দিয়া আছে। গতিকে ইয়াতে এটা সূত্ৰ হ'ব, মানে এইটো আমি সূত্ৰ বুলি ধৰিম। এই কথাটো আমি জানিব লাগিব যে সংখ্যা দুটাৰ পূৰণফল, যি দুটা সংখ্যাৰ আমি লসাগু আৰু গসাগু, যি দুটা সংখ্যাৰ লসাগু বা গসাগু দিয়া আছে, সেই সংখ্যা দুটাৰ পূৰণফল সমান কাৰ লগত সমান হ'ব, সেই সংখ্যা দুটাৰ লসাগু আৰু গসাগুৰ পূৰণফলৰ লগত সমান হ'ব। অৰ্থাৎ এইফালে যদি আমি সংখ্যা দুটা পূৰণ কৰোঁ, সমান কাৰ লগত সমান হ'ব, তাৰ লসাগু আৰু গসাগুৰ পূৰণফলৰ লগত সমান হ'ব। গতিকে এইটো আমাৰ সূত্ৰ হিচাপে মনত ৰাখিব লাগিব। গতিকে এই সমীকৰণটোত বা এই সূত্ৰটোত আমি যদি মানখিনি বহাই দিওঁ তেতিয়া আমাৰ এনচাৰটো ওলাই যাব। আৰু সংখ্যা দুটাৰ পূৰণফল, গতিকে সংখ্যা দুটাৰ অনুপাতটো দিয়া আছে আৰু অনুপাতটো দিয়া থাকিলে সদায় সংখ্যা দুটা বা যিকোনো অনুপাতত দিয়া থাকিলে আপোনালোকে তাৰ লগতে এক্স এটা ধৰি ল'ব। গতিকে সংখ্যা দুটা আমি এটা ধৰিলোঁ টুৱাইচ এক্স, টু ইজ টু থ্ৰীত দিয়া আছিলে, গতিকে এটা সংখ্যা আমি ধৰিলোঁ টুৱাইচ এক্স আৰু আন এটা সংখ্যা ধৰিলোঁ থাইচ এক্স। গতিকে সংখ্যা দুটাৰ পূৰণফল কিমান হ'ব, টুৱাইচ এক্স পূৰণ থাইচ এক্স, সমান কি হ'ব, লসাগু পূৰণ গসাগু। গতিকে লসাগু পূৰণ গসাগু দিয়াই আছে আমাক কিমান, 96। লসাগু আৰু গসাগু পূৰণফল কিমান দিয়া আছে, 96 দিয়া আছে। গতিকে ইয়াতে আমি কি কৰিব পাৰোঁ, গতিকে এতিয়া পূৰণত আছে, দুইয়ে তিনিয়ে পূৰণ কৰিলে কিমান হ'ব, ছিক্স, আৰু এক্সে এক্সে পূৰণ কৰিলে কিমান হ'ব, এক্স স্কুৱাৰ হ'ব, এইযোগেলো কিমান হ'ব, 96 আহিব। গতিকে ইয়াতে কি হ'ব, এক্স স্কুৱাৰটো যিহেতু এক্স স্কুৱাৰ লগত ছিক্সটো কি হৈ আছে, ছিক্স এক্স স্কুৱাৰ মানে ছিক্স, ছিক্স এক্স স্কুৱাৰ মানে ছিক্সটোৱে এক্স স্কুৱাৰতে পূৰণ হৈ আছে। গতিকে এইটো আমি কি হ'ব, ছিক্সটো আমি ইফালে লৈ যাব লাগিব যিহেতু আমাক এক্সৰ মান লাগে, গতিকে এক্সটো আমি ধৰি লৈছিলোঁ, গতিকে এক্সৰ মানটো উলিয়াবগৈ লাগিব। গতিকে এক্স স্কুৱাৰতে ইফালে লাগিব, ছিক্সটো পূৰণত আছে, ইফালে গ'লে হৰণ হৈ গুচি যাব, এইটো পক্ষান্তৰ কৰা বুলি কয়। গতিকে ছিক্সে 96ক কি হৈ আছে, হৰণ হৈ আছে। গতিকে ছয়ে যদি আমি 96ক হৰণ কৰোঁ তেতিয়া কিমান পাম, 16 পাম, 16 বাৰ যাব, ছয় হ'লেও 96, গতিকে কিমান হ'ব, 6 হ'ব, অ'কে ছৰি 16 হ'ব, 16 বাৰ যাব। গতিকে এক্স স্কুৱাৰৰ মান আমি কিমান পালোঁ, 16 পালোঁ। গতিকে ইয়াতে এক্স স্কুৱাৰৰ যিটো স্কুৱাৰ আছে, এই স্কুৱাৰটো আমি এইফালে গুচি আহিব, এইটো ৰুট অভাৰ হৈ যাব, গতিকে ৰুট অভাৰ 16, মানে এইটো স্কুৱাৰটো আমাক যিহেতু এইফালে স্কুৱাৰটো নালাগে, গতিকে এক্সৰ মান লাগে, এইটো স্কুৱাৰটো এইফালে লৈ আনিলে এইটো ইয়াত কি হৈ যাব, ৰুট অভাৰ। আৰু ৰুট অভাৰৰ অৰ্থ কি, ৰুট অভাৰ 16 মানে কি, এনে দুটা সংখ্যা মানে 16টো আমি এনেধৰণে পাব লাগিব, একে দুটা সংখ্যা, একে কি দুটা সংখ্যা পূৰণ কৰিলে আমি 16 পাম, গতিকে 4, গতিকে ৰুট 16ৰ মান কিমান হ'ব, 4 হ'ব, যিহেতু আমি চাৰি চাৰি দুটা পূৰণ কৰিলে 16 পাম, গতিকে ৰুট অভাৰ 16 ইজ ইকুৱেল টু কিমান হ'ব, 4 হ'ব। গতিকে ৰুট অভাৰ 16 ইজ ইকুৱেল টু 4, গতিকে এক্সৰ মান আমি কিমান পালোঁ, 4 পালোঁ, এক্সৰ মান আমি কিমান পালোঁ, 4 পালোঁ। গতিকে সংখ্যা দুটা কি কি আছিলে, টুৱাইচ এক্স আৰু থাইচ এক্স, যিটো আমি এক্সৰ মান পালোঁ, এই অনুপাতটোত আমি পূৰণ কৰি দিলে সংখ্যা দুটা ওলাই যাব। গতিকে টুৱাইচ এক্স মানে টু ইজ টু থ্ৰী আছিলে, গতিকে টুৰ লগত আমি 4 পূৰণ কৰি দিব লাগিব আৰু থ্ৰীৰ লগতো আমি কি কি পূৰণ কৰি দিব লাগিব, 4 পূৰণ কৰি দিব লাগিব। গতিকে 4 × 8 পালোঁ এটা সংখ্যা, তাৰপৰা এটা সংখ্যা পালোঁ 3 × 4 = 12, আৰু যিহেতু আমাক সংখ্যা দুটাৰ যোগফল সুধিছিলে, গতিকে 8 আৰু 12ৰ যোগফলটো কিমান হ'ব, 20, গতিকে যিটো অপশ্যনত 20 আছে সেই অপশ্যনটোৱে কাৰেক্ট হৈ যাব। গতিকে ইয়াতে কোনটো অপশ্যন কাৰেক্ট হৈ যাব, চি অপশ্যনটো কাৰেক্ট হ'ব। আৰু এই যিটো অংক, এই অংকটো এনেধৰণৰ অংক যদি আমাৰ মানে
আহে, এক্সামত যদি আহে, এইটো আমি মানে এইখিনি বেছিক, এইটো হ'ল বেছিক। গতিকে এনেধৰণেও যিখিনিয়ে কৰিব বিচাৰে কৰিব পাৰে, বা যিখিনিয়ে ইয়াতকৈ অলপ চমু হিচাপে কৰিব বিচাৰে বা চমুকৈ অংকটো কৰিব বিচাৰে, তেতিয়া কেনেধৰণে কৰিব পাৰিব। গতিকে চমুকৈ কৰিবলৈ হ'লে বা এক্সামত চমুকৈ যদি আমি কৰিব বিচাৰোঁ, তেতিয়া কেনেধৰণে কৰিব পাৰিম? মানে যদি আমাক দিয়া থাকে যে সংখ্যা দুটাৰ দুটা সংখ্যাৰ অনুপাত দিয়া থাকে আৰু লসাগু আৰু গসাগুৰ যদি পূৰণফল দিয়া থাকে, গতিকে আমি সহজতে কেনেধৰণে কৰিব পাৰিম? গতিকে সহজতে কৰিবৰ কাৰণে আপোনালোকে ওপৰত মানে সংখ্যা দুটাৰ পূৰণফলটো পাতি ল'ব। সংখ্যা দুটাৰ ওপৰত কি হ'ব? পূৰণফল। গতিকে ওপৰত সংখ্যা দুটাৰ চৰি সংখ্যা দুটাৰ লসাগু আৰু গসাগুৰ পূৰণফলটো আমি পাতি ল'ম। লসাগু পূৰণ গসাগু, মানে লসাগু আৰু গসাগুৰ আমি পূৰণফলটো পাতি ল'ম। গতিকে লসাগু আৰু গসাগুৰ পূৰণফল কিমান দিয়া আছিলে? 96 দিয়া আছিলে। আৰু তলত আমি কি কৰিম? যি দুটা অনুপাত দিয়া আছিলে আমাক, সংখ্যা দুটাৰ যি দুটা অনুপাত দিয়া আছিলে, সেই অনুপাত দুটা আমি তলত এনেধৰণে পূৰণত পাতিম। তাৰপিছত যদি কটাকটি যায়, তেতিয়া তলে ওপৰে এনেধৰণে কটাকটি কৰিব পাৰিব। ইয়াতে কটাকটি কৰা মানে বুজি পাইছেনে, একে সংখ্যাই হৰ আৰু ল'ব, মানে তলৰ আৰু ওপৰ, ওপৰ আৰু তলৰ দুটা সংখ্যাই একেটা সংখ্যাই হৰণ কৰা। গতিকে এইটো তিনিয়ে যাব, তিনিয়ে 96ক কটাকটি যাবনে? যাব, কেইবাৰ যাব? তিনি তিনি ন, তিনি দুগুণ ছয়, গতিকে 32। তাৰপিছত দুয়েও আকৌ 32ক যাব। গতিকে কটাকটি কৰি দিয়ক, দুয়ে 32ক কিমান বাৰ যাব? 16, 2×32 16 যাব। আৰু আমি এনেধৰণে কটাকটি কৰি শেষত যিটো মান পাম, বা হৰণ কৰি পেলাই আমি শেষত যিটো মান পাম, সেই মানটো বৰ্গমূলটো লৈ ল'লে হ'ল। গতিকে বৰ্গমূল মানে বুজি পাইছেনে, মানে 16, আমি 16 পালোঁ, গতিকে 16ৰ আমি বৰ্গমূল ল'ম। 16ৰ বৰ্গমূল যিটো সংখ্যা পাম, সেই সংখ্যাটোৰ আমি বৰ্গমূল ল'ম। বৰ্গমূল মানে বুজি পাইছেনে, মানে 16ৰ বৰ্গমূল কিমান হ'ব? 4, যিহেতু 4 দুটা পূৰণ কৰিলে আমি 16 পাওঁ, গতিকে ৰুট 16 গ'লে কিমান হ'ব? 4 হ'ব। গতিকে এইটো হ'ব কি, আৰু যিটো এইটো যিটো মান পাম, সেই মানটো আপোনালোকে অনুপাতটোৰ লগত পূৰণ কৰি দিব। এটা অনুপাতটো আছিলে 2:3, গতিকে প্ৰথমতে দুই আছিলে, গতিকে দুইৰ লগত 4 পূৰণ কৰিলে 8 হ'ব প্ৰথম সংখ্যাটো, তাৰপিছত 3 লগত, তাৰপিছত আকৌ পিছৰ অনুপাতটোৰ লগত পূৰণ কৰি দিয়ক, 3×2=12, তাৰপিছত আমাক, গতিকে এটা সংখ্যা 8, এটা সংখ্যা 12, আৰু আমাক সংখ্যাটোৰ যোগফল সুধিছিলে, সেইকাৰণে আমি কি কৰিব লাগিব, সংখ্যাটো যোগ কৰিব লাগিব। কেতিয়াবা সৰু সংখ্যাটো কি এনেধৰণে সুধিব পাৰে, সৰু সংখ্যাটো 8, গতিকে ডাঙৰ সংখ্যাটো আমাক কিমান ল'লে? 12, আৰু সংখ্যাটোৰ যোগফল সুধিছে, গতিকে যোগফলটো কিমান হ'ব? 8 আৰু 12, 20। গতিকে এনেধৰণে চমুকৈও কৰিব পাৰিব। গতিকে এইটো আমি কেনেধৰণে যদি আপোনালোকে মানে সূত্ৰ হিচাপে ল'ব বিচাৰে বা মনত ৰাখিব বিচাৰে, তেতিয়া এইটো আমি কেনেধৰণে কৰিব পাৰোঁ? ওপৰত সংখ্যা দুটাৰ লসাগু পূৰণ গসাগু বা LCM ইনটু ACF ডিভাইডেড বাই সংখ্যা দুটাৰ অনুপাতৰ পূৰণফল, সংখ্যা দুটাৰ অনুপাতৰ পূৰণফল হ'ল। তাৰপিছত এইটো কৰাৰ পিছত আমি কি কৰিব লাগিব, ইয়াৰ এটা মান ওলাব, আৰু সেই মানটোৰ আমি কি কৰিব লাগিব, মানে বৰ্গমূল ল'ব লাগিব। তাৰপিছত বৰ্গমূল লোৱাৰ পিছত সেই বৰ্গমূলৰ মানটো আমি কি কৰিব লাগিব, অনুপাতটোৰ লগত পূৰণ কৰি দিব লাগিব, তেতিয়া আমি সংখ্যা দুটা পাই যাম অতি সহজতে। এনেধৰণে আমি কৰিব পাৰিম। ইয়াৰ পিছত আছে, যদি এৰ দৰমহা বিতকৈ 25% বেছি, এই দৰমহাটো বেছি, কাতকৈ বেছি, বিতকৈ বেছি, কিমান বেছি? 25% বেছি, তেন্তে বিৰ দৰমহা এৰ দৰমহাতকৈ কিমান শতাংশ কম হ'ব? গতিকে বিৰ দৰমহা এৰ দৰমহাতকৈ কিমান শতাংশ কম হ'ব সেইটো সুধিছে। গতিকে এনেধৰণে আপোনালোকে যদি পাৰ্চেণ্টেজৰ মানে অংক আহে, সাধাৰণতে মানে 100 ধৰি ল'লে আপোনালোকে কৰিবলৈ সুবিধা হ'ব। আৰু এইটো কেনেধৰণে ধৰি পেলাই কৰিম, ইয়াতে আপোনালোকে, গতিকে আমি প্ৰথমতে লিখি লওঁ এৰ দৰমহা, তাৰপিছত এইটো হ'ল বিৰ দৰমহা ধৰিলোঁ হ'ল। এতিয়া ইয়াতে আপোনালোকে লিখি লওক, কমটো কাৰ দিছে, বেছিটো কাৰ দিছে, যদি মানে এক্সামত তেতিয়া আপোনালোকৰ খেলি মেলি নালাগে, গতিকে সহজতে ওলাব। গতিকে ইয়াতে আপোনালোকে এৰ দৰমহা বিতকৈ 25% বেছি, গতিকে কাৰ বেছি কাৰ কম, এৰ দৰমহা বিতকৈ 25% বেছি, গতিকে এৰ দৰমহা বেছি দিছে, গতিকে আমি ইয়াতে কাষতে লিখি ল'লোঁ এটোৰ বেছি, তাৰপিছত বিৰ দৰমহা কি কম। এতিয়া আমি ইয়াতে আমি কি কৰিব লাগিব, চাওক,
ইয়াতে দিছে যে এৰ দৰমহা বিতকৈ 25% বেছি, গতিকে এনেধৰণে বেছি কম দিয়া থাকিলে আপোনালোকে কি কৰক, কোনটো বেছি কোনটো কম, কাৰ ভাগত বেছি পৰিছে বা কাৰ ভাগত কম পৰিছে পাৰ্চেণ্টেজটো কথা পাতি দিয়ক। প্ৰথমতে আপোনালোকে কি কৰক, কম বা বেছিটো আপোনালোকে লিখি লওক, কোনটো ক্লিয়াৰকৈ আচলতে এয়ে বেছি নে বি বেছি। গতিকে আমাক দিয়া আছে এৰ বেছি আৰু গতিকে বিৰ কি হ'ব, কম হ'ব। গতিকে ইয়াতে এতিয়া আমি কি কৰিম, হয় এ বা বি যিকোনো এটা আমি কি ধৰিব লাগিব, 100% ধৰিব লাগিব। গতিকে এতিয়া কোনটো ধৰিম, এক ধৰিম নে বিক ধৰিম। এতিয়া ইয়াতে প্ৰশ্নটোৰ লগত কথা হ'ব, যদি এৰ দৰমহা বিতকৈ 25% বেছি বুলি দিয়া আছে, যদি প্ৰশ্নটোত বেছি বুলি দিয়া আছে তেতিয়া আপোনালোকে কমটো ধৰি লওক। তেতিয়া কমটো ধৰাৰ পিছত আমি বেছিটো তাৰ লগত 25% আমি যোগ কৰি দিলে হৈ যাব। গতিকে এটা যদি আমি 100% ধৰোঁ, গতিকে বেছিটো আমি কি কৰিম, 25% বঢ়াই দিলে হ'ল 125 হৈ যাব, কৰিবলৈ সুবিধা হ'ব। আৰু যদি মানে কম বুলি দিয়া থাকে তেতিয়া আপোনালোকে বেছিটো ধৰি ল'ব, মানে উল্টাটো ধৰি ল'ব, উল্টাটো 100 ধৰি ল'ব। কথাটো বুজি পাইছেনে মই কি কৈছোঁ, মানে ইয়াত বেছি বুলি দিয়া আছে গতিকে আমি কমটো 100% ধৰি ল'ম। গতিকে কম কিমান, 100, অ'কে চৰি বি, বিটো কম গতিকে আমি বিটো 100 ধৰি ল'লোঁ, ধৰি ল'লোঁ আমি 100। গতিকে এয়ে কিমান পাব, এয়ে 25% বেছি পাইছে, গতিকে এয়ে কিমান কিমান পাব, 125। কথাটো বুজি পাইছেনে, যদি বেছি বুলি কয় তেতিয়া কমটো ধৰি ল'ব, কমটো 100% ধৰি ল'ব, আৰু যদি ইয়াতে যদি 25% কম বুলি দিলেহেঁতেন তেতিয়া আমি বেছিটো ধৰি ল'লোহেঁতেন। যদি ইয়াতে আমাক কম বুলি দিয়া থাকিলেহেঁতেন, 25% কম বুলি দিয়া থাকিলেহেঁতেন তেতিয়া আমি কি কৰিলোহেঁতেন, তাৰ কম বুলি দিয়া থাকিলে আমি বেছিটো ধৰি ল'ম আৰু বেছি বুলি দিয়া থাকিলে আমি কমটো ধৰি ল'ম। গতিকে 25% আমাক এৰ দৰমহা বিতকৈ 25% বেছি বুলি কৈছে, গতিকে কাৰ দৰমহা বেছি, এৰ দৰমহা বেছি, কাতকৈ বেছি, বিতকৈ বেছি, গতিকে এৰ বেছি বিৰ কম। এতিয়া আমাক বেছি বুলি দিয়া আছে গতিকে আমি কমটো বিটো আমি 100 ধৰি ল'লোঁ, গতিকে বিটো 100 ধৰিলে আমাৰ এটো উলিয়াবলৈ সুবিধা হ'ব, যিহেতু এটো 25% বেছি বুলি কৈছে, গতিকে বেছি বুলি ক'লে আমি যোগ কৰি দিলেই হ'ল, গতিকে 100, তাৰপিছত এৰ কিমান হ'ব, 125 হ'ব। ইয়াৰ পিছত কি দিছে, তেন্তে বিৰ দৰমহা এৰ দৰমহাতকৈ কিমান শতাংশ কম হ'ব। এতিয়া আমি যদি ধৰোঁ বিয়ে 100 টকা পায় দৰমহা, তেতিয়া এয়ে কিমান, 125 টকা পাব। বিয়ে কিমান কম পাইছে, আমি ইয়াতে কম কিমান পাৰ্চেণ্ট কম পাব সেইটো সুধিছে, গতিকে আমি কম কিমান পাৰ্চেণ্ট কম সেইটো উলিয়াই ল'ব লাগিব। প্ৰথমতে কিমান কম সেইটো উলিয়াব লাগিব, কিমান কম আমি ইয়াতে দেখি দিছোঁ, যদি টকা হিচাপত ধৰোঁ 25 টকা কম পাইছে, বুজি পাইছেনে, গতিকে আমি 125ৰ পৰা 100টো বিক্ৰী কৰিলোঁ, গতিকে কিমান টকা কম ওলাই আছে ইয়াতে, 25 টকা কম, বিয়ে 25 টকা কম পাইছে। এতিয়া যদি আমি পাৰ্চেণ্টেজত চাওঁ, পাৰ্চেণ্টেজত চালে আমি কেনেধৰণে কৰিব লাগিব, গতিকে ওপৰত কমটো পাতিব লাগিব, মানে কিমান টকা আমাৰ কিমান পাৰ্চেণ্ট মিলিব, চৰি কিমান পাৰ্চেণ্ট কম, কিমান পাৰ্চেণ্ট কম হ'ব বুলি দিছে, গতিকে আমি ওপৰত কিমান কম, প্ৰথমতে কিমান কম সেইটো উলিয়াই ল'ব লাগিব। গতিকে আমি দেখিলোঁ যে 25 কম, গতিকে ওপৰত 25 পাতিলোঁ। তাৰপিছত তলত আমি পাতিব লাগিব কাতকৈ, কাৰ লগত তুলনা কৰি গৈছে, এৰ দৰমহাতকৈ, গতিকে আমাৰ তলত যিটো দিয়া আছে কাতকৈ সেইটো আমি তলত পাতিব লাগিব, কাতকৈ এৰ দৰমহাতকৈ, গতিকে এৰ দৰমহা কিমান আছিলে, 125 আছিলে। তাৰপিছত তাৰ লগত আমি কি পূৰণ কৰিব লাগিব, 100 পূৰণ কৰিব লাগিব। যদি আমাক বিৰ দৰমহাতকৈ বুলি দিলেহেঁতেন, যদি বিৰ লগত তুলনা কৰি দিলেহেঁতেন তেতিয়া আমি বিৰ দৰমহাটো তলত পাতিব লাগিলে, বুজি পাইছেনে, যাৰ লগত তুলনা কৰি দিয়ে কৈ যাৰ লগত থাকিব, কৈ কৈটো যাৰ লগত থাকিব সেইটো গম পাব, তাৰ লগত তুলনা কৰা হৈছে, গতিকে সেই মানটো তলত আহিব, গতিকে এৰ দৰমহাতকৈ বুলি দিছে, গতিকে এৰ দৰমহা কিমান, 125, গতিকে তলত আহিব 125। তাৰপিছত আমি কি কৰিব লাগিব, তাৰ লগত যিহেতু আমাক পাৰ্চেণ্টেজ উলিয়াব দিছে, গতিকে পাৰ্চেণ্টেজ উলিয়ালে আমি তাৰ লগত 100 পূৰণ কৰি দিব লাগিব, গতিকে 25-এ 125ক হৰণ যাব, কেইবা যাব, 5 বাৰ যাব, 5×25=125, গতিকে 25-এ আমি 125ক কটাকটি কৰি দিলোঁ। তাৰপিছত 5×100ক আমি কটাকটি কৰি দিওঁ, আৰু 5×100ক যাব, 5×100ক কেইবা যাব, 20 বাৰ যাব, গতিকে আমি উত্তৰটো কিমান পালোঁ, 20 পালোঁ, গতিকে পাৰ্চেণ্টেজ কিমান হ'ব, 20%, গতিকে কিমান কম হ'ব, 20%, গতিকে যদি আমি শতাংশ উলিয়াওঁ তেতিয়া কিমান হ'ব, 20% কম হ'ব, গতিকে অপশ্যন এটো কাৰেক্ট হ'ব। আৰু ইয়াৰ পিছৰ কুৱেশ্যনসমূহ আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম, আৰু তাৰ কাৰণে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি লগতে থকা ন'টিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব, আৰু ভিডিঅ'সমূহ যিমান পাৰে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।